নমস্কার প্রিয় দর্শক, মই পার্থ বৰা। মণিপুৰত 4 মে তারিখে সেই অভিশপ্ত দিনটোত আসলতে হয়েছিল কি, যি ভিডিওয়ে আত্মপ্রকাশ করেছে সেই ভিডিওয়ে কিন্তু সমগ্র মানব জাতিক হির নত করেছে, লজ্জা নত করেছে। কিছু ভি সভ্য সমাজ কে লিয়ে ये शर्मसार करने वाली घटना है। जी ह्यूमन कॉन्साइंस, हे ह्यूमन कॉन्साइंस के जुकारी गई से, मानवीयता के जुकारी गई से। पाप करने वाले, गुनाह करने वाले कितने हैं, कौन है, वो अपनी जगह पे है, लेकिन बेइज्जती पूरे देश की हो रही है। और समग्र प्रधानमंत्री बाहर समग्र देशर 144 কোটি লোকক লজ্জানত করেছে সেই ভিডিওটোয়ে। জঘন্য, কিন্তু সেই মেৰ 4 তাৰিখে কি হৈছিল, কিয় হৈছিল? প্ৰিয় দৰ্শক, আমাৰ হাতত সেই এজাহাৰৰ কপিটো আছে, এফ আই আৰৰ কপিটোত কিছু কথা স্পষ্টকৈ উল্লেখ আছে। ভিডিঅ'টোত যি দেখা পোৱা গৈছে সেইকেইদিন কথাৰ বৰ্ণনাই সেই এফ আই আৰখনত লিখা হৈছিলে। 3 মে তাৰিখে এক সংঘাতৰ সূত্ৰপাত হৈছিল দুটা সম্প্ৰদায়ৰ মাজত মণিপুৰত। কাৰণটো আছিল, এটা সম্প্ৰদায়ে জনজাতি, অনুসূচিত জনজাতিৰ দাবী কৰি যি দাবী বিভিন্ন সময়ত উত্থাপন কৰি আছিল তাৰ বিৰুদ্ধে কৰি অন্য এটা সম্প্ৰদায়ৰ লোকে প্ৰটেষ্ট ৰেলী উলিয়াইছিল, য'ত সংঘাতৰ সূত্ৰপাত হৈছিল। সেয়া মে 3 তাৰিখৰ ঘটনা। এতিয়া আহোঁ আমি মে 4 তাৰিখৰ ঘটনালৈ। মে 4 তাৰিখে সেই জঘন্য কাণ্ডটো হৈছিল, আৰু সেই জঘন্য কাণ্ডটোৰ বিষয়ে পুলিচক অৱগত কৰা হৈছিল, অৰ্থাৎ কমপ্লেইন দিয়া হৈছিল 18 মে তাৰিখে, আৰু সেই কমপ্লেইনখন 21 মে তাৰিখলৈ এজাহাৰৰ বা এফ আই আইৰ ৰূপান্তৰ কৰা হৈছে। আৰু এফ আই আইৰ কপি আমাৰ হাতত উল্লেখ আছে, আমি কিছু কথা এফ আই আইৰ পৰা লৈছোঁ, আপোনালোকক ক'ব বিচাৰিম কিমান নৃশংস হ'ব পাৰে মানৱ জাতি, কিমান ভাইলেঞ্চ বা ঘৃণা এটা সম্প্ৰদায়ৰ প্ৰতি আন এটা সম্প্ৰদায়ৰ সোমাই থাকিব পাৰে, যাৰ ফলত এনেধৰণৰ ঘটনা হ'ব পাৰে। যিসকল ব্যক্তিৰ বিষয়ে বিৰুদ্ধে আন আইডেণ্টিফাইড পাৰ্চনৰ বিৰুদ্ধে এফ আই আৰ ৰুজু কৰা হৈছে, তেওঁলোকৰ বিৰুদ্ধে বহুকেইটা ভাৰতীয় দণ্ডবিধিৰ বহুকেইটা গোচৰৰ অধীনত এজাহাৰ ৰুজু কৰা হৈছে। 153A, 398, 427, 436, 448, 302, 354, 364, 326, 364, 326, etc. অৰ্থাৎ হত্যা, ধৰ্ষণ কৰি হত্যা কৰাৰ গোচৰ ৰুজু কৰা হৈছে। এতিয়া ঘটনাটোৰ বিষয়ে কওঁ, এফ আই আৰত যি উল্লেখ আছে সেই এফ আই আইৰ কিছু কথা আপোনালোকক জনাব বিচাৰিছোঁ। যেতিয়া সংঘাতৰ সূত্ৰপাত হৈছিলে সেই বিশেষ গাঁওখনত আন এক সম্প্ৰদায়ৰ কিছু লোকে সেই বিশেষ গাঁওখন আক্ৰমণ কৰিছিল, গাঁওখনৰ সকলো ঘৰ জ্বলাই দিছিলে। সেই গাঁওখনৰে 5 জন লোক, গোটেইকেইজনৰ উপাধি একে, 5 জন লোকে নিজৰ প্ৰাণ ৰক্ষাৰ কাৰণে প্ৰাণৰ ভয়ত পলায়ন কৰিছিল জংঘললৈ। সেই 5 জন লোকৰ ভিতৰত আছিলে 2 পুৰুষ, 3 মহিলা। পুৰুষ 2 বয়স, এগৰাকীৰ 56 বছৰ, সকলোতকৈ বয়োজ্যেষ্ঠগৰাকী, এগৰাকী যুৱক 21 বছৰীয়া, আৰু মহিলা 3, এগৰাকীৰ 52 বছৰ, এগৰাকীৰ 42 বছৰ, এগৰাকীৰ 21 বছৰ। 5 গৰাকীয়ে পলায়ন কৰিছিলে প্ৰাণৰ ভয়ত। এই 5 গৰাকী জনজাতীয় লোক, তেওঁলোকে পলায়ন কৰিছিল, আৰক্ষীয়ে তেওঁলোকক ৰেস্কিউ কৰিলে। ৰেস্কিউ কৰি লৈ অনাৰ বাটত পুনৰ সংঘাতৰ সূত্ৰপাত হ'ল, তেওঁলোকক ভেটি ধৰিলে 900 পৰা 1000 জন লোকে ভেটি ধৰিলে। এফ আই আইৰ যিধৰণে উল্লেখ আছে, যি এফ আই আই ৰুজু কৰিছে, তেওঁ যি টেষ্টিমনি দিছে, তাৰ পৰা মই কথাখিনি কৈ আছোঁ। 900 পৰা 1000 লোকে তেওঁলোকক ভেটি ধৰিলে পুলিচে নিৰাপদ স্থানলৈ লৈ গৈছিল, কিন্তু পুলিচৰ সন্মুখতে পুলিচৰ পৰা সেই মানৱ গোটটোৱে 900 পৰা 1000 লোকৰ মানৱ গোটটোৱে আন এক সম্প্ৰদায়ৰ, যিটো সম্প্ৰদায় আক্ৰমণ কৰিছিল গাঁওখন, সেইটো সম্প্ৰদায়ৰ মানৱ গোটটোৱে পুনৰ সেই পাঁচজন ব্যক্তিক, 2 পুৰুষ, 3 মহিলাক নিজৰ কব্জালৈ আনে পুলিচৰ সন্মুখতে, পুলিচৰ পৰা লৈ আহে। পুলিচে অসহায় হৈ ৰখি থাকে বা পুলিচ তাৰ পৰা পলায়ন কৰে। তাৰপিছত কি হ'ল, তাৰপিছত জঘন্য ঘটনাটো ঘটিলে। যিজন 56 বছৰীয়া পুৰুষ আছিলে তেওঁক হত্যা কৰা হ'ল, নিৰ্মমভাৱে হত্যা কৰা হ'ল। আৰু প্ৰিয় দৰ্শক, এফ আই আইৰ উল্লেখ থকা মতে, যিখন এফ আই আই মণিপুৰ আৰক্ষীয়ে গ্ৰহণ কৰিছে, তাত উল্লেখ থকা মতে 900 পৰা 1000 লোকৰ হাতত আছিল ছফিষ্টিকেটেড ৱেপনছ, AK-series 303 ধৰি ছফিষ্টিকেটেড ৱেপনছ, ফায়াৰ আৰ্মছ তেওঁলোকৰ হাতত আছিল, মাৰণাস্ত্ৰ তেওঁলোকৰ হাতত আছিলে। কৈ আছিলোঁ 56 বছৰীয়া যিগৰাকী ব্যক্তি, তেওঁৰ মৃত্যু হ'ল। তাৰপিছত এই যি 3 মহিলা আছিল, 52 বছৰীয়া, 42 বছৰীয়া আৰু 21 বছৰীয়া, 3, এই 3 বিবস্ত্ৰ কৰা হ'ল, নগ্ন কৰা হ'ল 3, তেওঁলোকক মলেষ্ট কৰা হ'ল, গ্ৰুপ কৰা হ'ল, তেওঁলোকৰ যি বডিলি ইণ্টিগ্ৰিটি সেই ইণ্টিগ্ৰিটিক ভায়লেট কৰা হ'ল। আৰু যিগৰাকী 56 বছৰীয়া ব্যক্তিক হত্যা কৰা হৈছিল, এই 21 বছৰীয়া
তিনিগৰাকী মহিলাৰ বিবস্ত্ৰ কৰা তিনিগৰাকী মহিলাৰ 21 বছৰীয়া যুৱতীগৰাকী তেওঁৰ কন্যা আৰু 19 বছৰীয়া যুৱকগৰাকী এই হত্যা কৰা গৰাকীৰ পুত্ৰ আৰু বিবস্ত্ৰ কৰা 21 গৰাকী 21 বছৰীয়া যুৱতীগৰাকীৰ ভাতৃ কনিষ্ঠ ভাতৃ আৰু তাৰ পিছতে 21 বছৰীয়া এই যুৱতীগৰাকীক যিগৰাকী বিবস্ত্ৰ কৰা হৈছিল বাকী আন দুগৰাকী যুৱতীৰ সৈতে তেওঁক গ্যাং ৰেপ কৰা হ'ল গণধৰ্ষণ কৰা হ'ল সমূহীয়াকৈ ধৰ্ষণ কৰা হ'ল আৰু যেতিয়া নিজৰ ছিষ্টাৰৰ নিজৰ ভগ্নীৰ জ্যেষ্ঠ ভগ্নীৰ লগত এনেধৰণৰ কাণ্ড হোৱা দেখি সেই 19 বছৰীয়া যুৱকজনে বাধা দিবলৈ চেষ্টা কৰিলে তেতিয়া সেই 19 বছৰীয়া যুৱকজনকো হত্যা কৰা হ'ল অৰ্থাৎ বিবস্ত্ৰ কৰা হ'ল নিজৰ ভাতৃৰ সন্মুখত 21 বছৰীয়া যুৱতীগৰাকীক আন দুগৰাকী যি মহিলা আছিল 42 বছৰীয়া 52 বছৰীয়া তেওঁলোকৰ সন্মুখত বিবস্ত্ৰ কৰা হ'ল আৰু 900,000 লোক যি তাত উপস্থিত আছিলে তেওঁলোকৰ সন্মুখত তেওঁলোকে এই মহিলা তিনিগৰাকীক বিবস্ত্ৰ কৰিলে আৰু যেতিয়া ধৰ্ষণ কৰা হৈছিল পুনৰ কৈছোঁ ধৰ্ষণৰ বাধা দিবলৈ চেষ্টা কৰিছিল ভাতৃয়ে 19 বছৰীয়া তেওঁক হত্যা কৰা হ'ল তাৰপিছত কেনেবাকৈ গেং ৰেপ হোৱাৰ পিছত এই তিনিগৰাকী মহিলা 21 বছৰীয়া 42 বছৰীয়া 52 বছৰীয়া সেই স্থানত যি তেওঁলোকৰ পৰিচিত লোক আছিলে তেওঁলোকৰ সহায়ত সেই স্থানৰ পৰা পলায়ন কৰিবলৈ সক্ষম হ'ল এতিয়াও সেই তিনিগৰাকী মহিলা দুৰ্ভাগ্যক্ৰমে জীৱিত পলায়ন কৰিলে এতিয়া নিৰাপদে আছে বুলি গম পোৱা গৈছে কিন্তু যি ট্ৰমা কিন্তু সেই মেৰ চাৰিত্ৰৰ পৰা এতিয়ালৈকে তেওঁলোকে লৈ ফুৰিছে তেওঁলোকৰ লগত এতিয়ালৈকে ন্যায় হোৱা নাই 18 তাৰিখে এফআইআৰ ৰুজু কৰা হৈছিলে অৱগত কৰা হৈছিলে আৰক্ষীক 21 তাৰিখে এফআইআৰ ৰুজু কৰা হ'ল কিন্তু তাৰপিছত কোনো ধৰণৰ একশ্যন লোৱা নহ'ল বা এই জঘন্য কাণ্ডত যি জড়িত আছিল সেই ব্যক্তিৰ বিৰুদ্ধে বা সেই ব্যক্তিক গ্ৰেপ্তাৰ কৰা খবৰ নাহিলে যেতিয়া কালি সন্ধিয়া এই ভিডিঅ'টো ছাৰ্ফেচ হ'ল ৰাজহুৱা হৈ গ'ল সকলোৰে মোবাইলত উপলব্ধ হ'ল বিবস্ত্ৰা মহিলাকেইগৰাকী ভিডিঅ'টো সকলোৰে মোবাইলত উপলব্ধ হ'ল তেতিয়া সমগ্ৰ দেশতে এক হৈচৰ সৃষ্টি হ'ল প্ৰধানমন্ত্ৰীয়ে আজি যিহেতু মনচুন ছেছন বৰ্ষাকালীন অধিৱেশন আৰম্ভ হৈছিল প্ৰধানমন্ত্ৰীয়ে এই সন্দৰ্ভত মন্তব্য প্ৰদান কৰিলে প্ৰধানমন্ত্ৰীয়ে ক'লে এনেধৰণৰ ঘটনাই সমগ্ৰ দেশক লজ্জানত কৰিছে যিসকল দোষী সেই দোষীয়ে শাস্তি পাব এই প্ৰতিশ্ৰুতি তেওঁ মণিপুৰবাসীক বা দেশবাসীক প্ৰদান কৰিলে বিৰোধী দলে সমগ্ৰ মণিপুৰৰ ঘটনাটো বিধান লোকসভাৰ মজিয়াত বা সংসদৰ মজিয়াত উত্থাপিত হোৱাৰ পক্ষত আছিলে তেওঁলোকে সেই দাবী তেওঁলোকে উত্থাপন কৰিলে কিন্তু এতিয়াও কিন্তু আৰক্ষী তৎপৰ হোৱা পৰিলক্ষিত হৈছে আৰক্ষী তৎপৰ কেতিয়া হৈছে যেতিয়া ভিডিঅ'টো ছাৰ্ফেচ হৈছে মণিপুৰৰ মুখ্যমন্ত্ৰীগৰাকীয়েও সকলো ব্যৱস্থা গ্ৰহণ কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে সংবাদ মাধ্যমত কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীও টুইটাৰত নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে NCWO চুৱমটো গোচৰ লৈছে সুপ্ৰিম কোৰ্টেও নিজাববীয়াকৈ কিছু অবজাৰ্ভেশ্যনছ দিয়া প্ৰদান কৰা হৈছে দেশৰ মুখ্য ন্যায়াধীশ DY চন্দ্ৰচূড়ে আজি নিৰ্দেশ দিছে ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক বিহিত ব্যৱস্থা অতি শীঘ্ৰে গ্ৰহণ কৰক আৰু কি ব্যৱস্থা গ্ৰহণ কৰিলে এই বিষয়ে সুপ্ৰিম কোৰ্টক অৱগত কৰক আৰু যদিহে ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰে বিফল হয় তেতিয়া কিন্তু সুপ্ৰিম কোৰ্টে নিৰ্দেশ দিব পৰৱৰ্তী শুনানি জুলাই 28 তাৰিখে কেন্দ্ৰীয় ৰাজ্য চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰিলে তাৰ প্ৰতিবেদন কি দিয়ে সেই লক্ষণীয় বাৰত সেই প্ৰতিবেদনৰ ভিত্তিত সুপ্ৰিম কোৰ্টে কি ব্যৱস্থা লয় সেয়াও লক্ষণীয় হ'ব বিভিন্ন প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সুপ্ৰিম কোৰ্টে কি ক'লে ক'লোঁ প্ৰধানমন্ত্ৰীয়ে কি ক'লে ক'লোঁ আৰু এটা আপডেট এগৰাকী ব্যক্তি অভিযুক্ত এগৰাকী এজন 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 ব্যক্তি হিৰো দাস নামৰ এজন ব্যক্তিক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে গোটেই ঘটনাত তেওঁ জড়িত থকাৰ প্ৰমাণ পোৱা গৈছে যিটো ভিডিঅ' ভাইৰেল হৈছে সেই ভিডিঅ'টোত সেই ব্যক্তিজনক দেখা পোৱা গৈছে যাৰ পৰিপ্ৰেক্ষিতত তেওঁ গ্ৰেপ্তাৰ কৰা হৈছে যি ভিজুৱেলছ লৈছিলে সমগ্ৰ ঘটনাটোৰ যি ভিজুৱেলছ লৈছিলে মোবাইলত সংগ্ৰহ কৰিছিলে বাণীবদ্ধ কৰিছিলে ৰেকৰ্ড কৰিছিলে সেই যুৱকজনকো গ্ৰেপ্তাৰ কৰা হৈছে গতিকে এতিয়ালৈকে দুজনক গ্ৰেপ্তাৰ কৰা হ'ল যিজন ছিকিউৰিটি এডভাইজাৰ টু দি চিফ মিনিষ্টাৰ অফ মণিপুৰ তেওঁ জনোৱা মতে 12টা দল গঠন কৰা হৈছে 12টা দলে তদন্ত কৰি আছে আৰু যেতিয়াই আইডেণ্টিফাই হ'ব লোকসকল তেতিয়াই সময়ে সময়ে গ্ৰেপ্তাৰ হ'ব বুলি তেওঁ প্ৰতিশ্ৰুতি দিছে কিন্তু প্ৰিয় দৰ্শক অতি জঘন্য ঘটনা পুনৰ কৈছোঁ হিউমেন কনচাইন্সক জোকাৰি গৈছে বিবেকক জোকাৰি গৈছে এনেধৰণৰ ঘটনা ভাৰতবৰ্ষত ঘটিবলৈ পাইছে সেই মহিলা তিনিগৰাকীলৈ মন কৰক কি এক ট্ৰমালৈ তেওঁলোকে থাকিবলগীয়া হৈছে ন্যায় তেওঁলোকে পোৱা নাই
কিংবা 900-1000 জন লোক আসলে আর সাবলে গেলে 900-1000 জন লোকেই এই যে অপরাধ, জঘন্য অপরাধত জড়িত আসলে, কিন্তু এতালেকে এরেস্ট হয়েছে মাত্র দুজন। কেতিয়া তেওঁলোকে সেই মহিলা তিনিগৰাকী ন্যায় পাব আর যাতে এনে ধরনের ঘটনা নঘটে তার কারণে কি ব্যবস্থা গ্রহণ করা হয়েছে এবার প্রশ্ন কিন্তু এটা উত্থাপিত হয়েছে। আর তার সমান্তরালকে বহুতে কব খুঁজে এয়া একমাত্র ঘটনা নহয়, অনাগত সময়ত আরও তেনেকুৱা বহু ভিডিওই আত্মপ্রকাশ করব। গতি জটিল হয়ে পড়ছে মণিপুরের এই গোটেই ঘটনা, কিন্তু যি ঘটি গল মণিপুরত মের তিন তারিখের এতালেকে যি ঘটি আছে বা যি ঘটি গল, সেই ঘটি যাওয়া ঘটনাবর কিন্তু সেকা মুছিব সময় লাগবে। প্রিয় দর্শক, এই বিশ্লেষণ আপনার আগবহালো যথ্য রাজহুয়া প্লেটফর্মত আসে, যফেয়ার আমার হাতত পড়ছিল, এফেয়ার এখন রাজহুয়া পাবলিক ডকুমেন্ট, সেই ডকুমেন্টের কিছু তথ্য আগবহালো, মন্তব্য করে থাকিব, নিউজ18 অসম নর্থ ইস্ট চাই থাকিব, আমাক সমালোচনা করে থাকিব, প্রশ্ন সুদি থাকিব, প্রশ্নের আমি উত্তর দিবলে চেষ্টা করি, মন্তব্য সমালোচনা সমূহ আমার চালিকা শক্তি চাই থাকিব আর মন্তব্য করে থাকিব, চাই থাকিব নিউজ18 অসম নর্থ ইস্ট।